আমি নামনিমুয়া রেল জনশতাব্দী এক্সপ্রেস ইখন জোহাটৰ পৰা যায় তাৰপৰা নিজৰ যাত্ৰা আৰম্ভ কৰিলো। ট্ৰেইনখনৰ নম্বৰ আছিল 1268। মমায়ে মাক আৰু মোক থবলৈ আহিলে। যিহেতু বুধবাৰ এটা বিজি ডে আছিলে, চ' ইমান মানুহ উঠা নাছিলে। আমিয়ে সেই কম্পাৰ্টমেণ্টটোত, মানে কম্পাৰ্টমেণ্টটোত প্ৰথম মানুহ আছিলোঁ। ৰেলৱে ষ্টেচন, জোহাটৰ ৰেলৱে ষ্টেচনটো দেখিবলৈ ভালেই, কিন্তু আৰু ইম্প্ৰুভমেণ্টৰ দৰকাৰ আছিলে। আপোনালোকে দেখিছে প্ৰণাৱানন্দ বিদ্যা মন্দিৰ, তাত ৰখি আছে ল'ৰা ছোৱালীবোৰো আছে, কিছুমান ট্ৰেইনৰ কাৰণে ৰখি আছে। যথেষ্ট ভালেই ৰেলৱে ষ্টেচন। তাৰপৰা দুটা পূৰা কাৰেক্ট 8:30 বজাত ট্ৰেইনখন এৰি দিলে যোৰহাট টাউনৰ পৰা। দেখিছে যোৰহাট টাউনৰ পৰা একদম কাৰেক্ট টাইমত এৰি দিছে। ট্ৰেইনত বহি দৃশ্যবোৰ চাবলৈ বৰ মনোমোহা হয়। সেয়া দেখিছে গাড়ীবোৰ, আমাৰ যোৰহাট এতিয়া পাৰ হৈছোঁ আমি, বৰ ধুনীয়াকৈ ট্ৰেইনৰ যাত্ৰাই বৰ মনোমোহা। মোৰ কাৰণেতো বহুত অপূৰণীয়, ভাল লাগে ট্ৰেইনৰ যাত্ৰা কৰোঁতে। ট্ৰেইনৰ যিটো চিনাৰী হয় একদম বেণ্ড হৈ যায়, দেখিছে ধুনীয়া বেণ্ড হৈ গৈছে, হৈ থাকোঁ। আৰু যিহেতু মামাহঁতো ৰখি আছে বাই বাই দিবলৈ, বজাবে ইয়াৰ মামাহঁতৰ ঘৰ পাৰ হৈ গ'লোঁ নীলা ঘৰটো, আপোনালোকে দেখিছে মামা ঘৰে বাই বাই দিলে, মায়েও ৰৈ চাই আছে। মামা ঘৰ পাৰ হ'লোঁ ৰাজাবাৰীত, এতিয়া আমি মৰিয়নী ওচৰ পাম। আমি মৰিয়নী পুখুৰীত আমাৰ পেহী ঘৰ আছে, পেহীহঁতেও বাই বাই দিবলৈ ৰখি আছে। এই আচামদাৰ ঘৰটো আমাৰ পেহীহঁতৰ ঘৰ। ইতিমধ্যে আমি মৰিয়নী পাইছোঁহি, যোৱাৰ পৰা মৰিয়নী বেছি দূৰ নহয়। আৰু মৰিয়নী জেগাডোখৰৰ পৰা মোৰ বহুত আবেগ আছে। মৰিয়নীয়ে বহুতখিনি মোৰ পৰা ল'লেও, বহুতখিনি দিলেও। সৰুকালৰ গোটেই জীৱনটো মোৰ মৰিয়নীতে গ'ল। চ' ৰেলৱে ষ্টেচনতে খেলা ধূলা হ'ল, দেউতাৰ চাকৰি সেইটো ৰেলৱে ষ্টেচনতে, সৰুৰ পৰাই ৰেলৱে ষ্টেচনটোৱে মানে বহুত এটা এনাজৰি জড়িত হৈ আছে। যিহেতু মৰিয়নী এটা জাংচন হয়, আপাৰ আচামত ওৱান অফ দ্য লাৰ্জ ষ্টেচন বুলি, মানে এটা হিউজ ষ্টেচন হয় মৰিয়নী ষ্টেচনটো। তিনিচুকীয়াৰ পিছতেই মৰিয়নী আহে, ডিব্ৰুগড়টো ডাঙৰ, কিন্তু মৰিয়নী জাংচন হয়। ইয়াত সকলোবোৰ ট্ৰেইনেই আপোনালোকে ষ্টপেজ আছেই। ট্ৰেইনখন আৰম্ভ হোৱাৰ আগে আগে আপোনালোকে বাথৰুমো দেখাই দিছে। আগতকৈ বহুত চেফা হ'ল, আগতেতো বহুত লেতেৰা আছিলে, এতিয়া কমচে কম চেফা। জনশতাব্দী এক্সপ্ৰেছখন বহুত চেফাই, তলৰ মল প্ৰয়োগ কৰাটো নেদেখাওঁ বাৰু, কিন্তু ষ্টিল ইয়াৰ কিছুমান ডাইৰেকশ্যনো আছে, পলিথিন নেপেলাব, হাগিজ নিপেলাব, ভাল এইটো থাকিবই। আপোনালোকে দেখিছে কুৰকুৰে চিপছ মানুহবোৰ চেল কৰিয়ে থাকে। ষ্টেচনতে 21 দিনত পইচা ডাবল কৰাবলৈ মানুহ এজনীও ৰখি আছিলে, আপোনালোকে দেখিছে নিশ্চয় চাগে, কিন্তু ওপৰলৈ কি চাইছে নাজানো। মানুহ ভৰ্তি হ'ব নাই কথা চিয়'ৰ নে? ট্ৰেইন চলা অলপ দেৰি পিছত আমি চাহ খালোঁ। চাহকাপ 10 টকাকৈ লৈছে, দুটা চাহকাপ খালোঁ আৰু ৰেলৱে চাহ। তাৰপাছৰ পৰা ট্ৰেইন যাত্ৰা আৰম্ভ কৰিলোঁ আৰু, গৈ আছোঁ আৰু বহুতো টোপনিও ধৰিলে তাৰ মাজতে, ষ্টিল গৈ আছোঁ। ইতিমধ্যে ডিমাপুৰ পালোহি। বাছেদি গ'লে আপোনালোকে ডিমাপুৰ কেতিয়াও নাপায়। ৰেলৱে যিহেতু ৰুটটো ডিমাপুৰ হৈ যায়, চ' আপাৰ আচামৰ পৰা লৱাৰ আচাম আহিবলৈ, বা লৱাৰ আচামৰ পৰা আপাৰ আচাম আহিবলৈ আপোনালোকে ডিমাপুৰ ৰেলৱে ষ্টেচন নাগালেণ্ড চুই যাব লাগিব। ডিমাপুৰ ষ্টেচনত মানুহ বহুত ৰখি আছে। তাৰপৰা আমি ডিমাপুৰৰ পৰা গৈ থাকিলোঁ লাহে ধীৰে, কিন্তু ট্ৰেইন প্ৰায় 1.5 ঘণ্টামান লেট আছিল। বাছত অহাতকৈ ট্ৰেইনত অহাটো মই প্ৰিফাৰ কৰোঁ, কাৰণ যিহেতু আপুনি ট্ৰেইনত খোজকাঢ়ি থাকিবও পাৰে। যিহেতু ট্ৰেইন লেট আছিল আৰু ৰেট কৰি দিছে, ষ্টেচন এটা ৰখাই পেলাই ক্ৰছিঙৰ কাৰণে ৰখি আছে, যিহেতু এক্সপ্ৰেছ ট্ৰেইন দুখন যাব, সেইকাৰণে ক্ৰছিঙৰ কাৰণে ট্ৰেইনখন ৰখাই থৈ দিছে। চ' ক্ৰছিং হৈ যোৱাৰ পিছত আমি আকৌ ট্ৰেইন আৰম্ভ হোৱাৰ পিছত চাহ খালোঁ। চাহ খাওঁ দেখিছে আপোনালোকে ৰেপ আপ, ইণ্ডিয়ান ৰেলৱেজৰ ৰেপ আপ এটা আছে। চাহকাপ খালি বৰ ভাল নহয়, যিহেতু সৰু ল'ৰা ছোৱালীয়ে মই বহুত ভাল পাওঁ, বহুতেই ভাল পাওঁ। আৰু এনেকুৱা খেলি থকা দেখিলে মই ৰখি থাকিব নোৱাৰোঁ, কেমেৰা উলিয়াই শ্বুট কৰিলোঁৱেই আৰু। ট্ৰেইন লেট হৈ থকা স্বত্তেও আকৌ বোলে ক্ৰছিং আছে। বৰ্তমান ট্ৰেইনখন 1 ঘণ্টা 33 মিনিট লেট, আমি চাপমুখ পাইছোঁহিয়ে, মানে ট্ৰেইনখন পাওঁতে পাওঁতে আপোনাৰ চাৰে 10টা হৈ যাব গুৱাহাটীত।
lainnya sama kaloro kaisoro. Jadi mas lontar di ekspres pun sangat main rongga ya, tak kayak dadah sana kudi lo. Ya sangat main kira rongga nih. Ya sangat main kira rongga nih. Lagu orang lo, kita orang kaya mana kita orang rokaya lo. Finally ahi Guwahati perlu hi pray, khadar pasil leh pray 2 jam tali tin kon. Amoi leh still lah ro, hal lagi leh zat tu ahi. Dengan ahi leh nama amoi ni lagi, hal lagi. Finally, ami 11 man bazar ahi Guwahati railway station humai sini. Guwahati railway station tu bir bukur asil leh. Ayo tu amoi bukur bir hoye. Mungkin, dekis asal. Saya tu Guwahati railway station boleh dinovisan aisy so, ab Guwahati railway station tu boleh renovate koi lah, itu yang lop halu lagi ahi perlah, dekhi bahal lagi lah. Mau pehar atau pehi ya, amak ani boleh roki asil lah, ya gari kono pehar roki asil. Pehi? Late mana biar late. Jadi kita rise aja ini mulai blog tu kena gua perlah saya mukobos, jadi bahal lagi lah, like, comment, or share kau pun perlah, jadi aja deh, terima kasih.